নমস্কাৰ, আজি এই ভিডিঅ'টোত বেগৰ কালেকশ্যন দেখুৱাব ওলাইছোঁ আৰু আশা কৰোঁ আপোনালোকে ভাল পাব। যিসকলে নতুনকৈ ভিডিঅ' চাই আছে, আপোনালোকে প্ৰডাক্টসমূহ ল'বৰ কাৰণে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব আৰু মেছেজত গোটেইখিনি ডিটেইলছ দিয়া হ'ব। বেগৰ লগতে জুৱেলাৰী কালেকশ্যনো এই চেনেলত দেখুওৱা হয়। আপোনালোকে এবাৰ চেনেলটো ভিজিট কৰিলেই গম পাব। আজিৰ ভিডিঅ'ৰ প্ৰথম কালেকশ্যনটো দেখুৱাইছোঁ। এইটো গ্ৰীণ কালাৰত আছে আৰু ইয়াৰে প্ৰিণ্টটো চাওক, খুব বেছি মৰম লগা প্ৰিণ্ট হয় আৰু যিহেতু গ্ৰীণ কালাৰটো খুব ট্ৰেণ্ডিং, জুৱেলাৰীটো ট্ৰেণ্ডিং হৈ আছে। এয়া দেখিছে, খুব ধুনীয়া এডাল ডিজাইন কৰা গৈছে আৰু যদি ভিতৰ ফালে আপোনালোকে চেম্বাৰ পাব, স্লিং আৰু হেণ্ড দুটা হিচাপতে ল'ব পাৰিব। যদি হেণ্ডবেগ হিচাপত ল'ব খোজে এনেকৈতো ল'বই পাৰিব। ধুনীয়াকৈ মোবাইলটো অকণমানি কিবা প্ৰডাক্ট লৈ ল'ব পাৰিব। স্লিং বেগ হিচাপত ল'বৰ কাৰণে বেল্টটো ইউজ কৰা গৈছে। যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচটো আহিব অনলি 350 ৰুপিজ। 350 টকাত এই ধুনীয়া কালেকশ্যনটো পাই আছে। স্ক্ৰীনশ্বট লৈ ল'ব। সেম প্ৰাইজতে এইটো ব্ৰাউন কালাৰত দেখুৱাইছোঁ আৰু ইয়াৰ লগতো ফিটা আপোনালোকে ল'ব পাৰিব। বেল্ট আছে, দুটা চেম্বাৰ থাকিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। 350 ৰুপিছত ধুনীয়া এটা কালেকশ্যন পাই আছে। স্ক্ৰীনশ্বট লৈ ল'ব। বিয়াৰ ছিজন যিহেতু অকণমান ব্ৰাইডেল কালেকশ্যনো দেখুৱাই দিছোঁ। এইটো এটা ব্ৰাইডেল বেগ হয়, বিয়াত ল'ব পাৰিব বা কইনাকো গিফ্ট কৰিব পাৰিব। দুটা চেম্বাৰ আছে আৰু ধুনীয়াকৈ হেণ্ডবেগ হিচাপত ল'ব পাৰিব। প্ৰাইচটো আহিব মাত্ৰ এই ধুনীয়া কালেকশ্যন হয়। ইয়াত দেখিছেনে ডিজাইনটো, 320 ৰুপিছত ল'ব পাৰিব। এটা খুব ধুনীয়া আৰু ফেঞ্চি কালেকশ্যন দেখুৱাইছোঁ। বিয়াতো ল'ব পাৰিব, পাৰ্টি ৱেৰ কালেকশ্যন হয় এইটো। আৰু খোলাৰ ডিজাইনটো দেখুৱাইছোঁ, বহুত ধুনীয়া ফেঞ্চি লুক লেটাৰ হয়। একদম ওচৰৰ পৰা দেখুৱাইছোঁ যাতে আপোনালোকে কোৱালিটিটো ধৰিব পাৰে। আৰু ভিতৰ ফাল দেখুৱাইছোঁ, দুটা চেম্বাৰ থাকিব। কোনোবাই যদি স্লিং বেগ হিচাপত ল'ব বিচাৰে তেতিয়াহ'লে স্লিং বেগ হিচাপতো লোৱাৰ সুবিধা আছে, যিহেতু বেল্ট দিয়া আছে। ডিজাইনটো চাওক, বহুত বেছি মৰম লগা এটা কালেকশ্যন। অনলি 450 টকাত পাই যে। শ্বিপিংটো এক্সট্ৰা হ'ব। শ্বিপিং এক্সট্ৰা হ'ব অসমৰ ভিতৰত 50 ৰুপিজ শ্বিপিং। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। বহুত ধুনীয়া কালেকশ্যন। আৰু কালাৰ অপশ্যন আছে। যদি এই কালাৰটো য়েল্লো কালাৰত ভাল লাগে তেতিয়া ল'ব পাৰিব। বেল্ট আছে, আপোনালোকে বেল্ট ইউজ কৰিব পাৰিব ভিতৰ ফালে। দুটা চেম্বাৰ, ছেম আগৰ ডিজাইনটোৱে হয়। কালাৰ অপশ্যন য়েল্লোত পাব। যদি এইটো ভাল লাগিছে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। খুব ধুনীয়া, একদম ফেঞ্চি হয়। মাত্ৰ 450 টকা দাম হয় ইয়াৰে। নেক্সট এটা খুব ধুনীয়া কলেজ বেগ দেখুৱাইছোঁ। যিসকল ছোৱালী বৰ্তমান কলেজত গৈ আছে বা ডেইলি অফিচত যাব লাগে, তেনেকৈ এই বেগটো ল'ব পাৰিব। খুব ধুনীয়া এটা ষ্টাইলিছ বেগ হয়। কোৱালিটি আপোনালোকে চাই লওক, ওচৰৰ পৰা চালে গম পাব কোৱালিটি ভাল হয়। আৰু আপোনালোকে ৱাছ কৰিবও পাৰিব। যদি কেতিয়াবা কিবা লেতেৰা লাগে ৱাছ কৰি দিব পাৰিব। বেক চাইডে কঞ্চ পকেট আছে। ভিতৰত দুটা চেম্বাৰ আছে। ভিতৰত যথেষ্টখিনি স্পেচ থকা দুটা চেম্বাৰ থাকিব। ধুনীয়াকৈ কিতাপ পত্ৰ, পানী বেগ এটা, ছাতি লৈ ল'ব পাৰিব। আৰু ধুনীয়া এটা পম লগোৱা আছে। যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচটো আহিব ইয়াৰে 300 ৰুপিজ। 300 টকাত ধুনীয়া এটা কালেকশ্যন পাই আছে। একদম কোৱালিটি যথেষ্টখিনি ভাল পাব। ধুই দিব পাৰিব, নহ'লে কিবা লেতেৰা লাগিলে কুলিন ইউজ কৰি দিব পাৰিব। এইটো প্ৰিণ্ট ভাল লাগিলে এইটো লৈ ল'ব পাৰিব 300 ৰুপিজ। এতিয়া বৰ্তমান চেপেটা হৈ আছে। যেতিয়া কিতাপ পত্ৰৰ বস্তু ভৰাব ধুনীয়া চেপত আহি যাব এইবোৰ। এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। কালাৰটো খুব মৰম লগা কালাৰ হয়। এইটো কালাৰ ভাল লাগিলে এইটো লৈ ল'ব পাৰিব। বেক চাইডটো দেখুৱাই দিছোঁ আৰু দুটা চেম্বাৰ যিহেতু ভিতৰ ফালে আছেই, ছেইম হয়। প্ৰিণ্টটো যিটোৱে ভাল লাগে সেইটোৱে লৈ ল'ব পাৰিব। একদম ওচৰৰ পৰা দেখুৱাই দিলোঁ। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট কালাৰটো বৰ মৰম লাগিছে, অলিভ কালাৰত আছে। য়ং ছোৱালীখিনি এই প্ৰডাক্টখিনি ল'লে বহুতেই ধুনীয়া লাগিব। যেতিয়া বস্তু ভৰাব এনেকৈ চেপত আহি যাব। এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। অনলি 300 ৰুপিছত ল'ব পাৰিব। নেক্সট ডিজাইনটো চাওক, এইটো ভাল লাগিলে এইটো ল'ব পাৰিব। বিৰাটেই ধুনীয়া কালেকশ্যন। অনলি 300 ৰুপিছত এইখিনি পাই যাব। বিয়াৰ ছিজন, গতিকে আৰু এটা ব্ৰাইডেল কালেকশ্যন লৈ আহিছোঁ। কমপ্লিট গল্ডেনত আছে। যদি আপোনালোকে হেণ্ডবেগ হিচাপত ল'ব বিচাৰিছে, এনেকৈ চেইন দিয়া গৈছে, আপোনালোকে হেণ্ডবেগ হিচাপত ল'ব পাৰিব। আৰু স্লিং বেগ হিচাপত ল'ব বিচাৰিলে ফিটা দিয়া গৈছে। আপোনালোকে এই ফিটাডালো ইউজ কৰিব পাৰিব। এই দেখিছেনে? যদি স্লিং বেগ হিচাপত ল'ব বিচাৰে কেতিয়াবা তেনেকৈও ল'ব পাৰিব। ভিতৰ ফালে দুটা চেম্বাৰ আছে। আপোনালোকৰ যেনেকৈ ল'ব সুবিধা তেনেকৈ ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। মাত্ৰ 300 টকাত লাভ কৰি আছে। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। এটা ডাঙৰ বেগ দেখুৱাইছোঁ। অফিচত লৈ যাব পাৰিব ৰেগুলাৰ ইউজৰ বাবে। ভিতৰ ফালে দুটা চেম্বাৰ থাকিব। এয়া মই আপোনালোকক জনাইছোঁ যে কি ল'ব পাৰিব। চাওক, যথেষ্টখিনি চেম্বাৰ আছে। যথেষ্টখিনি ডাঙৰ চেম্বাৰ হয়। ইয়াতে আপোনালোকে টিফিন, লেপটপ, পানীৰ বটল, ছাতি সকলোখিনি বহুত ৱেট। ইয়াতে আপোনালোকে 10 কেজি ৱেটলৈ বস্তু কেৰি কৰিব পাৰিব। একদম ওচৰৰ পৰা দেখুৱাইছোঁ। ইয়াৰ কোৱালিটি চাওক, পূৰা হেভি, পূৰা ৱেট থকা আৰু ধুনীয়া বেক চাইডটো চাই লওক।
বিৰাট ভাল কালেকশ্যন হয় আপোনালোকে যদি এইটো অন্য ক'ৰবাত ল'ব যায় অফলাইন মাৰ্কেট বা তেনেকুৱা অনলাইন এবাৰ চাব 800 মান ল'ব আমি আপোনালোকক দি আছোঁ মাত্ৰ 480 টকাত মাত্ৰ 480 ৰুপিছত হোৱাটছআপত মেছেজ কৰিব ইয়াৰ আৰু এটা কালাৰ অপশ্যন আছে কালাৰ অপশ্যনটো দেখুৱাইছোঁ এইটো হৈছে ইয়াৰ কালাৰ অপশ্যন মইতো আৰু পেকেটৰ পৰা খোলা নাই যদি আপোনালোকৰ এই কালাৰটো ভাল লাগিছে ফিৰোজি কালাৰত আছে এইটো কালাৰ ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব 480 ৰুপিছত ল'ব পাৰিব ডেইলি অফিচ কলেজত বহুতখিনি বস্তু কেৰি কৰিব লগা থাকিলে ল'ব পাৰিব সেম ডিজাইনতে সেম স্পেচ সেম প্ৰাইজতে থকা যদি আৰু এটা বেলেগ প্ৰিণ্টত ল'ব বিচাৰিছে এইটো অলপ ষ্টাইলিছ প্ৰিণ্ট হয় যদি এইটো ল'ব বিচাৰিছে এইটো ল'ব পাৰিব স্পেচ আগৰ কেইটাৰ সমানে থাকিব প্ৰাইচ সেমেই হয় যদি এইটো ভাল লাগিছে এইটো ল'ব পাৰিব এইটো ভাল লাগিলে এইটো ল'ব পাৰিব প্ৰাইচটো সেম হয় 480 ৰুপিস স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব একেবাৰে শেষৰ ডিজাইনটো দেখুৱাইছোঁ এইটো বিয়াত ল'ব পৰা খুব ধুনীয়া চাইন কৰি থকা এটা বেগ হয় বটল ষ্টাইলত আছে এইটো চাওক বিয়াত ল'ব কাৰণে বহুতেই ধুনীয়া লাগিব ইয়াৰ ভিতৰত আপোনালোকে মোবাইলটো কেৰি কৰিব পাৰিব চেইন এডাল আছে যদি স্লিং বেগ হিচাপত ল'ব বিচাৰে খোলাৰ নিয়মটো হৈছে দুই সাইডে একে হয় গতিকে আপোনালোকে এবাৰ চাই ল'ব এইটো সাইড উঠা যিফালে হৈছে সেইফালে খোলা নহয় যিফালে নমা হৈ আছে সেইফালে খুলিব লাগিব অকমান উঠাই দিলেই হ'ল এই চাওক ভিতৰ ফল এনেকুৱা হ'ব ভিতৰ খণ্ড আৰু চেইনডাল থাকিব এইডাল ইয়াৰে চেইনডাল থাকিব এইডাল যদি স্লিং বেগ হিচাপত ল'ব খোজে তেতিয়া চেইনডাল ইউজ কৰিব পাৰিব যদি ভাল লাগিছে আপোনালোকৰ এই কালাৰটো তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ ল'ব মাত্ৰ 220 টকাতে দিয়া গৈছে স্ক্ৰীনশ্বট ল'ব যিটো কালাৰ ভাল লাগে সেইটোৱে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব 220 অনলি ইয়াৰ নেক্সট কালাৰটো আহিব সিলভাৰ কালাৰত যেহেতু ইয়াৰে যিবোৰ কালাৰ আছে খুব কমকৈ ষ্টকটো আছে গতিকে আপোনালোকে সোনকালে বুকিং কৰি ল'ব যদি বেছিকৈ প্ৰয়োজন হৈ আছে খুব ধুনীয়া ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব মাত্ৰ 220 টকাতে ল'ব পাৰিব প্ৰথমটো যিটো খুলি দেখুৱালোঁ সেই ডিজাইনটোতে হ'ব মই আৰু ইয়াৰ পৰা পেকেটটো খুলি দেখুওৱা নাই অনলি 220 ৰুপিছত ল'ব পাৰিব যিটো মই প্ৰথমতে দেখুৱালোঁ এই ডিজাইনটোৱে হয় যিটো মই দেখুৱালোঁ খুলি কেনে সেই ডিজাইনটোৱে হয় কালাৰটো আপোনাৰ নেক্সট কালাৰটো এইটো পিংক কালাৰত আছে যদি পিংকটো ভাল লাগিছে তেতিয়া পিংকটো লৈ ল'ব উলাই থৈছোঁ যিটো সেইটোৱে হয় মাত্ৰ কালাৰবোৰ অলপ বেলেগ বেলেগ হয় যিটো কালাৰ আপোনালোকৰ ভাল লাগে এইটো ডাৰ্ক গোল্ডেন কালাৰত আছে সেইটো লাইট গোল্ডেন সেইটো ৰ'জ গ'লত এইটো কমপ্লিট গোল্ডেনত আছে যিটো ভাল লাগিছে আপোনালোকৰ সেইটোৱে স্ক্ৰীনশ্বট লৈ ল'ব মাত্ৰ 220 টকাতেই ল'ব পাৰিব